নমস্কাৰ। পাঠ কৰিবলৈ লৈছো অসমীয়া জনপ্ৰিয় বিনোদনধৰ্মী আলোচনী বিস্ময়ত, এসময়ত ধাৰাবাহিক ৰূপে প্ৰকাশিত তনুজ্যোতি গগৈৰ জনপ্ৰিয় উপন্যাসিকা জোঁৱাই ধেমেলীয়া। প্ৰথম খণ্ড। এই বোলে ভঁৰালত ধান। ধনেশ্বৰ নিচাদেউৰ দুবৰি ভৰাৰ চোতালখনত আমি হেই হেই হেয়া হেই হেই হেয়া হেই বুলি হুলস্থুল কৰি বৃত্তাকাৰে ঘূৰিবলৈ আৰম্ভ কৰাৰ খন্তেক পাছতেই পুনাকায়ে সুমধুৰ স্বৰেৰে কৈ উঠিল। ইতিমধ্যে মুখত এমুকুৰা হাঁহিৰে পাখৰিজনী আনি এপাদেও টিনৰ দুৱাৰখন ঘেৰেংকৈ খুলি ওলাই আহে আৰু আগপিনৰ চালিখনৰ ভলুকা বাঁহৰ বিয়াগুম খুঁটা এটাত আউজি আমালৈ চাই ৰয়। হৈছে পুনাকাইৰ প্ৰতি সমৰ্থন জনাই আমি প্ৰয়োজনতকৈ বেছি জোৰেৰে চিঞৰি উঠোঁ আৰু তাইহঁত কিজানি ওলাই আহিছে বুলি ভাবি দুৱাৰ মুখলৈ চাই পঠিয়াওঁ। এই বোলে পুখুৰীত মাছ। পুনাকাইয়ে এনেদৰে ক'লে কি নক'লে, কান্ধত পকোৱা সূতাৰ ফুলাম গামোচা এখন লৈ গজেন্দ্ৰ খোজেৰে নিচাদেউ ওলাই আহে। ধেত তেৰি, তাইহঁতহে ওলাই নাহে। হৈছে আমি অধৈৰ্যভাৱে দুৱাৰ মুখলৈ চাই সমস্বৰে চিঞৰি উঠোঁ। এই বোলে বাকচত কাপোৰ কানি। হৈছে এই বোলে ঘৰত তিনিজনীকৈ ৰূপহী গাভৰু। পুনাকাইয়ে আমাৰ মুখলৈ চাই চকুটিপ মাৰি মিচিকে হাঁহে। হৈছে হৈছে এইবাৰ আমি কিৰিলি পাৰি চিঞৰি উঠো বাবে নিচাদেউ আৰু এপাদেৱে পৰস্পৰৰ মাজত ইহঁতৰ কথা শুনিছনে ভাৱত দৃষ্টি বিনিময় কৰে। তেতিয়াও কিন্তু নিচাদেউৰ জীয়েককেইজনী বাহিৰলৈ ওলাই নাহেহে নাহে। ধনেশ্বৰ নিচাদেউৰ ঘৰৰ দীঘল পদূলিয়েদি সোমাই আহোঁতে মোৰ মন্দমৰা স্মৃতিৰ এক মিখন বকিয়াই দি দূৰ অতীতৰ বুকুলৈ উলাহত উতলা হৈ ঘৰে ঘৰে হুঁচৰি গাই ফুৰা চেঙেলীয়া কাললৈ দৌৰিবলৈ ধৰে। এৰা নিচাদেউৰ তিনিওগৰাকী ছোৱালী অতিপাত ধুনীয়া আছিল। তাইহঁতৰ ৰূপ যৌৱনৰ কথা দহখন গাঁৱৰ মানুহে জানিছিল। বৃহত্তৰ ৰংচঙী অঞ্চলত এনেকুৱা এজন ডেকা নাছিল যি ডালিমী বা জানমণি বা আঙুৰ লতাক নিজাকৈ পোৱাৰ সপোন নেদেখিছিল। এনেকুৱা এগৰাকী গাভৰু নাছিল যি তাইহঁতৰ ৰূপ যৌৱনৰ লগত নিজৰ ৰূপ যৌৱনক তুলনা কৰি হীনমন্যতাত ভোগা নাছিল। ধনেশ্বৰ নিচাদেউৰ ঘৰলৈ ছোৱালী খুজিবলৈ জোৰাই জোৰে মানুহ আহিছিল। তাইহঁতক বাটে পথে দেখিলে ডেকাবোৰে কিবা নহয় কিবা এষাৰ তুলিবৰ বাবেহে অহা হয়। আনদিনা আহিলে তাইহঁত ভিতৰৰ পৰাই ওলাই নাহে। ধনেশ্বৰ নিচাদেউ আমাৰ সম্পৰ্কীয় মানুহ নহয়, আমাৰ পিতাইহঁততকৈ বয়সত ডাঙৰ হোৱা বাবে আমি নিচাদেউ বুলি সম্বোধন কৰোঁ। নকাৰী গাঁৱৰ পৰা উঠি আহি আমাৰ গাঁৱত বহু বছৰ পূৰ্বৰ পৰা বসবাস কৰিবলৈ লোৱা নিচাদেউৰ ছোৱালীকেইজনীক আমি কেতিয়াও ভগ্নীসুলভ দৃষ্টিৰে চোৱাই নাছিলোঁ, অন্য দৃষ্টিৰেহে চাইছিলোঁ। হঠাৎ মোৰ নাকত লাগিলহি বগা গোলাপৰ আমূল মূল গোন্ধ। তাৰমানে গোলাপ কেইজোপা এতিয়াও জীয়া আছে, ডাল ভৰি ফুলি আগৰ দৰেই সুগন্ধি বিলাই আছে। আগতে আমি হুঁচৰি গাবলৈ আহোঁতে নিচাদেউৰ ঘৰৰ আগপিনে এখন ফুলনি আছিল। গোলাপ, তগৰ, খৰিকাজাই, কুঞ্জলতা, কাঞ্চন ইত্যাদি বিবিধ ফুলে ফুলনিখন চকুত লগা কৰি তুলিছিল। সময়ৰ গতিত সেই ফুলনিখন উচন হ'লেও বগা গোলাপ কেইজোপা আজিও ফুলি থকাত মোৰ মনটো ভাল লাগি গ'ল। মই আল ফুলে ফুল এপাহ ছিঙি শুঙি চাওঁ আৰু স্মৃতি কাঠৰ তাত ডুব চাওঁ। ও হুঁচৰি গাবলৈ আহি শুনিছাদেউ ৰঙালী বিহুতি পায় গোবিন্দাই ৰাম, ক'ৰবাত কেনেবাকৈ বেয়া নাম ওলালে ঐ আমাক নধৰিব দায় গোবিন্দাই ৰাম। আমি আচলতে নিচাদেউৰ ঘৰত বেয়া নাম গাবলৈ মানসিকভাৱে প্ৰস্তুত হৈয়ে আহোঁ। জানমণিহঁতৰ অনুপম ৰূপ যৌৱনক লৈ গোৱা বনঘোষাবোৰত শালীনতাৰ প্ৰভাৱ তেনেই কম থাকে। আমি বজোৱা ঢোলতাল পেঁপাৰ শব্দই বনঘোষাৰ উত্তাম সুৰে বুঢ়া বুঢ়ীৰ তেজৰ মাজতো আৱেগ সঞ্চাৰ কৰে। নিচাদেউৱেই আমি গোৱা ঘোষাবোৰৰ ইংগিতলৈ মন কাণ নিদি ঢোলৰ চাপৰে চাপৰে হাত চাপৰি বজাই মনৰ আৱেগখিনি হাঁহি হাঁহি প্ৰকাশ কৰাৰ পিছত জানমণিহঁত স্থিৰে থাকিব পাৰিবনে? প্ৰণৱে পদুম পাহে পাহে ফুলে লাহে লাহে আমাৰ বিহু চাবলৈ জানমণিহঁত ওলাই নাহে বুলি গাবলৈ লওঁতেই আমি দেখোঁ যে আমালৈ চাই চাই খিৰিকীৰ সিপাৰে তিনিখন পূৰ্ণিমাৰ জোনমুখে জুমাজুমি কৰি আছে। দেহি ঐ, তাইহঁতক চোকামোকাকৈ দেখিয়েই বুকুখন জোৰ পৰি যায়। প্ৰণৱেতো আগৰ নামটো আধাতে সামৰি গায়েই দিয়ে।
ওই তেনে কই না সাবি ও আঙুর জান মোহনি তুক দেখি মুরগা কেনেবা কেনেবা লাগিছে। সেই বয়সত গাভৰুৰ মুখ চাই সন্তুষ্ট হৈ থাকিব পাৰিনে? প্ৰণৱৰ মতে সি হেনো ৰূপহী গাভৰুৰ মুখলৈ নাচায়ে, আন কিবা কিবি চাই থাকোঁতেই যায়। লাজ আৰু জোকোৱাৰ ভয়ত বাহিৰলৈ ওলাই নহা জানমণিহঁতক বাহিৰলৈ উলিয়াই আনিবলৈ, তাইহঁতৰ পূৰ্ণ যৌৱনা শৰীৰৰ সৌন্দৰ্য সুধা পান কৰিবলৈ আমি পোনাকায়ে আৱিষ্কাৰ কৰা উপায়টো প্ৰয়োগ কৰোঁ। আমাৰ লগত হুঁচৰি গাবলৈ যোৱা সৰু সৰু ল'ৰা ছোৱালীহঁতক কওঁ, তহঁতে যিমান পাৰ ফুল ছিঙি আনি চোতালখনত পেলাহি যা। ইমান আপডাল কৰি গঢ়ি তোলা ফুলনিখনত বিনা অনুমতিত কোনোবা সোমোৱাটো, ইমান ধুনীয়াকৈ ফুলি থকা ফুলবোৰ কোনোবাই ছিঙাটো জানমণিয়ে কেতিয়াও সহ্য কৰিব নোৱাৰে। ফুলবোৰ তাইহঁতৰ অতি মৰমৰ বাবেই ল'ৰাবোৰক হাক দিবলৈ তিনিওজনী বাহিৰলৈ ওলাই আহে। এইবাৰ আমাক কোনে পায়? ঐ জানমণি, ঐ তোমাৰেনো ফুলনি বহলাইনো পাতিবা, ফুলনি চাৰিওফালে জেহুৰাহানো ভেটিবা বুলি দুগুণ উৎসাহেৰে বিহু গাই আমি জানমণিহঁতলৈ আঁৰ চকুৰে চাই পঠিয়াওঁ। আমি যেন বিহু নাগাওঁ, জানমণিহঁতৰ ৰূপ যৌৱনৰ বন্দনাহে কৰোঁ। ঐ হাতলৈ কি চাবা তিয়ঁহৰ জালি যেন, ভৰিৰনো কি চাবা গোট, মুখলৈ কি চাবা দোল দাপোন যেন, এখামোচ কঁকালৰ গোট। ফুলনিবাৰী পৰ্দি থকা জানমণিহঁতে মিচিক মাচাককৈ হাঁহে। প্ৰতিগৰাকী গাভৰুৱে ৰূপৰ প্ৰশংসা শুনি ভাল পায় বাবে তাইহঁতৰ মুখতো আমি প্ৰত্যক্ষ কৰোঁ গৌৰৱৰ আভা। ৰ'দ গৈ গৈ আবেলিৰ বেলি গধূলিৰ দেশত নীৰৱে প্ৰৱেশ কৰে। লাহে লাহে পৃথিৱীলৈ আন্ধাৰ নামি আহে। তথাপি আমাৰ বিহু শেষ নহয়হে নহয়। শৰাই নোখোজি আমি ভোজন উলিওৱা বিহুহে গাওঁ। গোটেই ঘৰখনক অতিব্যস্ত কৰি মজা উপভোগ কৰোঁ। হুঁচৰি দলক কোনেও অসন্তুষ্টি নকৰে বাবে পাখৰিজনী আনি এপাদেৱে ডালিমিৰ সহযোগত জা জলপানৰ যোগাৰ কৰে। জা জলপান খাই আমি পুনৰ বিহুত ধৰোঁ। জানমণিহঁতৰ প্ৰতি অনুভৱ কৰা দুৰ্বাৰ আকুলতাক আৰবেৰ নেৰাখি প্ৰকাশ কৰোঁ। তামোলত বগালে বাৰী জালুক জপি, মদাৰত বগালে পাণ, নেদেখি থাকিলে থাকিব পাৰোঁ, দেখিলে থকাটো টান। অ' সেইটো বিজয় নহয়নে? তই দেখোন অথনিৰে পৰা ফুলজোপাৰ তলতে থৰক মাৰি ৰ'লহি। বিহু খাবলৈ আহিছোঁ যেতিয়া ভিতৰলৈ আহ আকৌ। ধনেশ্বৰ নিচাদেউৰ মাতষাৰ শুনিহে মই বাস্তৱলৈ ফিৰি আহিলোঁ। নিচাদেউৰ মাতষাৰ আগতকৈ দুৰ্বল হৈ পৰিছে। ভিতৰৰ পৰা ভাঁহি আহিল এপাদেউৰ কেকনিৰ শব্দ। অ' নিচাদেউ, এপাদেউৰ গা ভাল নাই বুলি জানি খবৰ এটা লৈ যাওঁ বুলিয়ে আহিলোঁ। ভালেই কৰিলি, তই তিনিচুকীয়াত পঢ়িবলৈ যোৱাৰ পৰা তোক নেদেখাই হ'লোঁ। চাকৰি পালি বুলিও শুনিছোঁ নামৰূপত। গাঁৱৰে ল'ৰা, বিহুৱে সংক্ৰান্তিয়ে আহি থাকিব লাগে। নিচাদেউৰ কণ্ঠত নৰম শুনা অনুযোগ। এহ নিচা, ক'তনো চাকৰি পালোঁ? কোম্পানী এটাত মূৰটো গুজি আছোঁ আৰু ঘৰলৈ আহিবলৈকে সময় নোলায়। মই সঁচা কথাষাৰেই ক'লোঁ। আহ আহ বহি। নিচাদেৱে চৰাঘৰৰ বেতৰ চকী এখনলৈ আঙুলিয়াই দিয়ে আৰু ভিতৰলৈ চাই কৈ উঠে, আইজনী অ' বিজয় ককায়ে আহিছে, মাতষাৰ লগাহি আকৌ। মই চৰাঘৰৰ চাৰিওপিনে চাই চকীখনত বহি লওঁ আৰু আইজনী অৰ্থাৎ আঙুৰলতাৰ আগমনলৈ অপেক্ষা কৰোঁ। তাইকতো বহুত দিন মানে বহুত বছৰেই দেখা নাই, কেনেকুৱাজনী হৈ আছে জানো? ইতিমধ্যে ডালমি আৰু জানমণিক বিয়া দিয়া হৈছে। দুয়োজন জোঁৱায়েকে সামৰিক বিভাগত চাকৰি কৰে। ডালিমিহঁতৰ বিয়াৰ খবৰে বহু ডেকাৰ হৃদয় ভাঙি পেলাইছিল। তাইহঁত আনৰ হৈ যোৱা কথাষাৰ মানি ল'বলৈ কষ্ট পাইছিল। মই তিনিচুকীয়াত পঢ়ি থাকোঁতে ডালিমিহঁতৰ বিয়াৰ খবৰ পাইছিলোঁ। দৰা দুজনক সৌভাগ্যৱান বুলি ভাবিছিলোঁ। তাইহঁতৰ বিয়াৰ খবৰে মোক ইমান বিতত কৰা নাছিল, কাৰণ মই আঙুৰলতাকহে বেছি পচন্দ কৰিছিলোঁ। তাইক লৈহে মই কিছুমান ধুনীয়া ধুনীয়া সপোন দেখিছিলোঁ। তদুপৰি তিনিচুকীয়া কলেজত জানমণিহঁতকৈ বহুত ধুনীয়া আৰু আবেদনময়ী আধুনিক গাভৰু দেখিছিলোঁ বাবে তাইহঁতক কেতিয়া কিবা চুক ভেকুলীৰ দৰেহে লাগিছিল। বিজয়দা ভালনে? কেতিয়াবা আহিল? আঙুৰলতাৰ ইমান মিহি আৰু কোমল মাতষাৰ বহুত দিনৰ মূৰত শুনি মই অতিভূত হৈ পৰিলোঁ। তাই আগতকৈ ওখ হ'ল, গাটোও যেন পুৰঠ হ'ল, মুখখনি আগৰ দৰেই মুখা মুখা আঙুৰৰ দৰে সতেজ হৈ আছে। অৱশ্যে সাজ সজ্জাত কথা বতৰাত আগৰ দৰে চঞ্চলতা নাই, কিবা এক গহীন গহীন ভাৱ। মই ভাবিলোঁ, এই যেন কেতিয়াও কোনোদিন টাইট জিন্স চুটি টপ পিন্ধি আৰু চুলি কাটি আধুনিকা হ'বলৈ নাযায়, সদায়ে যেন গাঁৱৰ লখিমী ছোৱালী, পিছলৈ বোৱাৰী হৈ থাকে। এই গৰু বিহু দিনাই পালোহি দিয়া, মোৰ ভালেই, তোমাৰ? ভাল বুলিনো কেনেকৈ কওঁ,
ঘৰত বেমাৰী এজনী থাকিলে মন চন বেয়া হৈ থাকিবই। আঙুৰৰ কণ্ঠত বিষাদ আছে। তাই মুখলৈ হাঁহি এটা টানি আজৰি ক'লে, আপুনি বহক দেই, মই চাহৰ যোগাৰ কৰোঁ। ধীৰ খোজেৰে আঙুৰ লতা ভিতৰলৈ সোমাই গ'ল। আঙুৰ লতালৈ মোৰ বেয়া লাগিল। ইমান ধুনীয়া ছোৱালী এজনীয়ে ইমান বেদনা বুকুত বান্ধি জীয়াই থকাটো খাপ চৰা যেন লাগিল। দীৰ্ঘদিন ধৰি কঁকালৰ বিষত ভুগি থকা এপাদেউজনীৰ বাবেই তাইৰ বিয়া বাৰু চিন্তাও কৰিব পৰা নাই। নিচাদেউৰ কোনো ল'ৰা সন্তান নাই যেতিয়া তাই বিয়া হৈ যোৱা মানে ঘৰখন থেৰুহীন হৈ পৰা। জোঁৱাই দুজনে মাজে সময়ে ইপদ সিপদ দি সহায় কৰিলেও সদায় কাষত লাগি থাকিব নোৱাৰে। তদুপৰি নিজৰ ঘৰ এখনো আছে। নিচাদেৱে আঙুৰৰ বাবে এজন ঘৰ জোঁৱাইৰ সন্ধানত আছে যদিও পচন্দৰ ল'ৰাহে পোৱা নাই। নিচাদেৱে এতিয়া হালকোৰ ধৰিব নোৱাৰে বাবে খেতি মাটিবোৰ আধিত দিয়ে। ঘৰখনত তিনিটাহে প্ৰাণী, ভঁৰালৰ ধানেৰে বছৰটো জোৰেকৈ, তেল নিমখৰ খৰচাকৈ বাৰীৰ তামোল পাণ আদা জালুক বেছিয়ে উলিয়ায়। আমাৰ এই আকৌ বি এ পাছ কৰিলে নহয়, ঘৰখন এৰি থাকিব পৰা হ'লে এইকাৰণে তহঁতে চাকৰি এটা বিচাৰি দিব পাৰিলিহেঁতেন। নিচাদেৱে হুমুনিয়া এটা বতাহত এৰি তেওঁৰ বুকুত সাঁচি ৰখা দুখৰ কথাবোৰ এটা এটাকৈ মোৰ আগত কৈ গ'ল। আঙুৰক বিয়া কৰাব খোজা ল'ৰাৰ হেনো অভাৱ নাই। সিহঁত ঘৰ জোঁৱাই হ'বলৈও প্ৰস্তুত, কিন্তু আঙুৰেহে ল'ৰাবোৰ পচন্দ নকৰে। তাইৰ মতে কাম বন নকৰি পদূলি শুঙি ফুৰা, কেৰম দবা খেলি বহুমূলীয়া সময়বোৰ অপচয় কৰা, অনবৰত পৰচৰ্চাত ব্যস্ত থকা গাঁৱৰ ধদুৱা ভঙুৱা উৰুলি পোঙাকেইটালৈ বিয়া সোমোৱাতকৈ আবিয়য় হৈয়ে থাকিব। নিচাদেৱে ক'লে, গাঁওখন আগৰ দৰে হৈ থকা নাই অভিজয়, আমি বৰ অশান্তিৰে দিনবোৰ কটাবলগীয়া হয়। মুখ চাবলৈ মন নোযোৱা কেইটামানে ৰাতি ৰাতি আমাৰ পদূলিমুখত উকি আহি আইজনীক লৈ বেয়া ইংগিত দিয়ে। বিজয়দা চাহ খাওক, ট্ৰে এখনত চাহ আনি আঙুৰে ক'লে। পিতাইকো দিছোঁ। পিঠা পনাবোৰ লৈ যোৱা, হে কিমান খাম, পেট ভৰি আছে। প্লেটত লাৰু আখৈ দেখি মই ক'লোঁ, কেৱল চাহ কাপ হ'লেই হ'ব। ডেকা ল'ৰা, এইখিনিকে খাব নোৱাৰিলে কেনেকৈ হ'ব? ভিতৰৰ পৰা কঁকালত ধৰি ধৰি বিধ্বস্ত ৰূপত ওলাই অহা এপাদেউক দেখি মই বুকুৰ মাজত গভীৰ ব্যথা অনুভৱ কৰিলোঁ। একালৰ ৰাংঢালী সুন্দৰী আৰু কোকিলকণ্ঠী মানুহজনীক বেমাৰে একেবাৰে আধামৰা কৰি পেলাইছে। মুখত যন্ত্ৰণাৰ ছাঁ প্ৰকট হৈ পৰিছে। দুচকুত যেন শাওনৰ আকাশ এখনহে থুপ খাইছে। চকী এখনত বহি লৈ এপাদেৱে ক'লে, মাৰৰ ভালনে? এইবাৰ কেইকল হাঁহ জুলিয়াইছে? আমাৰ আইজনীৰ বাপেকে টেকেলি এটা এটা হাঁহ জলত থৈছিল, তাকে এঢুক এঢুক খাই আছে। মাৰ ভালেই, কলহৰ কথা নাজানো দেই, টেঙা হল বুলিহে শুনিছোঁ, মই মুখতেই দিয়া নাই। পকা আহোম সম্প্ৰদায়ৰ মানুহ, আগতে বিহু বুলিলেই কলহে কলহে সাঁজ থোৱা, নিজকে মদ খোৱা ঘৰৰ ছোৱালী বুলি আনৰ আগত পৰিচয় দি ভাল পোৱা এপাদেউৰ কথাত মই অকণমানো আচৰিত নহৈ হাঁহি হাঁহি ক'লোঁ, এইবাৰ বিহুটো টেঙা হৈহে মলঙিব যেন লাগিছে দেই। খাবি নেকি অলপ? আঙুৰলতা ভিতৰলৈ সোমাই যোৱাত নিচাদুৱে ফুচফুচাই ক'লে, বিৰাট মিঠা চোকা হৈছে, বিহু বুলি নিচাৰ লগত এঢুক ধৰ আৰু। নিচাদেউৰ প্ৰস্তাৱটো অস্বীকাৰ কৰিবলৈ মন নগ'ল। মই নীৰৱে মূৰ দুপিওৱাত তেওঁ জুহালৰলৈ মাতি আনিলে। লগে লগে এপাদেউ সোমাই আহিল, জুইকুৰা ধৰি ফুটছাইত বৰ বেঙেনা এটা হলা এডালে বিন্ধা কৰি ভৰাই দিলে। পুৱা চাগৈ কুকুৰাৰ মাংস ৰান্ধিছিল, বাকী থকা অলপ প্লেট এখনত উলিয়াই থলে। ডাঙৰ কাঁহৰ বাতি দুটাত উলিয়াই অনা সাঁজখিনিৰ ইক্ষত হালধীয়া ৰং দেখিয়ে মোৰ মনটো ভাল লাগি গ'ল। এনেকুৱা বুঢ়া কলহৰ সাঁজ কিমান দিনৰ মূৰত যে দেখিছোঁ। দুঢুকমান পেটত পৰাৰ লগে লগে নিচাদেউৰ চকুৰ মণি বিশল হৈ গ'ল, মাতখাৰু ডাঙৰ হৈ আহিল। তিনি বাতিমান খোৱাৰ পাছত মোৰ মুখলৈও তেজবোৰ উজাই অহা যেন লাগিল। তেজৰ মাজত অনুভৱ কৰিছোঁ সুখময় উত্তেজনাৰ। নিচাদেৱে ক'লে, তহঁতি আগতে মোৰ ছোৱালীকেইজনীক লৈ বিহু গাইছিল, আমি আকৌ তহঁতৰ বয়সত এই বুলি গাইছিলোঁ, বহাগৰ বিহুতি ঐ ধন দি ৰাখোতা মান দি ৰাখোতা নাই। পিতাই, তোৰ হ'ল আৰু হুলস্থুলখন কৰিব, মই নকওঁনে তোৰ অলপতে নিচা লাগে বুলি? আঙুৰলতাই ভিতৰৰ পৰা মাত লগালে। কোমলকৈ ক'লেও তাইৰ কণ্ঠত কৰ্তৃত্বৰ সুৰ আছিল। মই বাতিটো নীলগলৈ ঠেলি পঠিয়ালোঁ। এহ আহ, বিহুৰ বতৰত বিহুৱে ফাকে গাবলৈ মন যাবই দেচোন। নিচাদেৱে
বাটিৰ অৱশিষ্ট সাঁজখিনি গলাধাকৰণ কৰি বেঙেনা পিটিকা অলপ মুখত ভৰালে আৰু খালী বাটিটো মোৰ বাটিটোৰ ওপৰত থৈ ফুচফুচাই ক'লে, আইজনীৰ খং উঠিব, আৰু নেখাওঁ দেই। বিজয় অ, আমাৰ আইজনীৰ বাবে ল'ৰা এটা চাবিচোন, তহঁতৰ লগতে কাম কৰা ভাল ল'ৰা নাইনে? ধনবিধ নাথাকিলেও নাই, স্বভাৱ চৰিত্ৰটোহে আচল কথা। জুহালৰ এচুকত জলকা মাৰি বহি থকা এপাদুৱে মাত লগালে, তোৰ নিচিনা ল'ৰা নোলাবা জানো, চাবিচোন বাপু চাবি, তই আমাৰ ঘৰখনৰ অৱস্থা বুজাই কবি, এই গতি লগাব পাৰিলে আমাৰ ডাঙৰ চিন্তা এটা দূৰ হয়। কেঁচা তামোল এটা কাটি কাটি নিচাদেৱে অনুনয়ৰ সুৰত ক'লে, এহ নিচাও, মোৰ নিচিনা ল'ৰা এটা বিচাৰিলে যেতিয়া কথা এষাৰ কওঁ, ভুল হ'লে দায় নধৰিব, আঙুৰক মোলৈকে বিয়া দিয়ক। সাজৰ নিচাত মই ঘপককৈ অন্তৰৰ কথা এষাৰেই কৈ পেলালোঁ। কথাষাৰ শুনি নিচাদেউ আপাদেউ অদ্ভুত ধৰণে মৌন হৈ ৰোৱাত মোৰ অনুভৱ হ'ল যে মই এইদৰে ক'ব নালাগিছিল। মই শালীনতাৰ সীমা চেৰাই গ'লোঁ নেকি? কোঠাটোত উপলব্ধ হোৱা নীৰৱতাই মোৰ নিচা টুটাই আনিলে। মোৰ লাজতে মৰি থাকিম যেন লাগিল। আঙুৰ লতাই বাৰু কি বুলি ভাবিছে, কি বুলি ভাবিব আকৌ, অসভ্য নীলাজ চৰিত্ৰহন বুলি ভাবিছে চাগৈ। তই বৰ ডাঙৰ কথা এষাৰ কৈ পেলালি নহয়, এইবোৰ সেনেদৰে পতা কথা নহয়। বাৰু তোৰ মা পিতাই কামাৰ ঘৰলৈ মাতি পঠিয়াম, আমি আগতে আইজনীৰ মনটো লৈ লওঁ, এপাদেৱে ক'লে। এইষাৰ সাজৰ নিচাত কোৱা কথা নহয় বাবে মোৰ মনটো সীমাহীন আনন্দেৰে ভৰি গ'ল। আঙুৰ লতাই হয় ভয় দিলেই হয় আৰু, তেতিয়া মোতকৈ আৰু পৃথিৱীত সুখী মানুহ কোনো নাথাকিব। মই তামোল চালি খাই ঘৰমুৱা হ'বলৈ সাজু। আজি মই নিজৰ লগতে বহু কথা পাতিব লাগিব, বহু ধুনীয়া ধুনীয়া কল্পনা কৰিব লাগিব। ভাবিলোঁ যি কৰিলোঁ ভালেই কৰিলোঁ, ঘৰ যোৱাই হোৱাটো ইমান লাজৰ কথা নহয়, সপোনৰ ছোৱালীজনী নিজাকৈ পামেই যেতিয়া। মোৰ ককা এজন আছে যেতিয়া, মা পিতাইহঁতৰ দায়িত্ব সিয়েই ল'ব, মোৰ ভাগৰ মাটিখিনিও তাকেই দি দিম, আৰু মইতো নিজৰ ঘৰখনলৈ একেবাৰে পিঠি নিদিওঁ। যাবৰ পৰত আঙুৰলতাক এবাৰ চাই যাবৰ মন গৈছে যদিও পাইক আৰু চোৱা নহ'ব, তাই চাগৈ শোৱা কোঠাত সোমাই কিবা কিবি ভাবি আছে। মই চৰাঘৰত বহি জোতাযোৰ পিন্ধি থাকোঁতে নিচাদেৱে ক'লে, আইজনী ককায়ে যাবলৈ ওলাইছে, তই উৰুমাল বৈছিলি নহয়, এখন দে আকৌ। ৰুমালৰ আশাত নহয়, আঙুৰলতাক এবাৰ চোৱাৰ আশাত মই জোতাৰ ফিটাকেইডাল লাহে লাহে মাৰিছোঁ। কিছু সময় পাছতে আহোঁ আহোঁকৈ আঙুৰলতা ওলাই আহি, আৰে তাই দেখোন ৰুমালৰ পৰিৱৰ্তে পকোৱা সূতাৰ ফুলাম গামোচা এখনেই লৈ আহিছে। গাভৰুৱে প্ৰিয়জনকহে ফুলাম গামোচা যাচে বুলি জানো বাবে মোৰ এবাৰ নিজকে অতি সুখী মানুহৰ দৰে লাগিল। নিচাদেউ ক'বলৈ মন গ'ল, আইজনীৰ মন ল'বলৈ আৰু কি থাকিল, তাই দেখোন হিয়াখনকে দি দিলে। মই পিছে পকেটলৈ হাতখন নি এশটকীয়া নোট এখন উলিয়াই আনিলোঁ আৰু গামোচাখন লৈ তাইৰ হাতত জোৰকৈ গুজি দিলোঁ। নোটখন দিওঁতে তাইৰ হাতৰ আশ্চৰ্য কোমল স্পৰ্শ মোৰ হাতত লাগিল। লগে লগে মোৰ তেজত যেন এজাক হৰিণা জঁপিয়াই উঠিল। আহ, স্পৰ্শৰ এই কোমলতা, কণ্ঠৰ এই মধুৰতা, ভালপোৱাৰ এই সুখমা অচিৰেই মোৰ জীৱনৰ এক দুৰ্লভ সম্পদ হৈ পৰিব। মই নিচাদেউৰ ঘৰলৈ ওলাই আহিবৰ সময়ত আঙুৰে শুনাকৈ ক'লোঁ, মা দেউতা যাওঁ দেই, নামৰূপলৈ যোৱাৰ আগতে আৰু এবাৰ আহিম বাৰু। ধনেশ্বৰ নিচাদেউৰ ঘৰৰ পৰা ওলাই আহোঁতে মোৰ নিজকে যুদ্ধ জয় কৰি অহা বীৰৰ দৰে লাগিল। লগৰ সমনীয়াবোৰক, ৰংচঙী অঞ্চলৰ মানুহবোৰক পাৰিলে সমগ্ৰ পৃথিৱীখনক মোৰ চিঞৰি চিঞৰি জনাই দিবৰ মন গ'ল যে আঙুৰলতাই মোক ভাল পায়, তাইৰে মোৰে বিয়া হ'ব। মই ভাবি শাহুৱাই আৰু শহুৰদেউতাক মা দেউতা বুলি সম্বোধন কৰাৰ বাবে সিহঁতে চাগৈ মনতে লাজ মিশ্ৰিত ৰং পাইছে। মোৰ গাবলৈ মন গ'ল সেই বিহু ফাঁকি, যি ফাঁকি বিহু চেঙেলীয়া কালত আঙুৰহঁতৰ ঘৰত হুঁচৰি মাৰিবলৈ আহি গাইছিলোঁ। ঐ বাঁহৰ তলে তলে বাঁহীটি বজালো, শাহুৱে শুনকি বুলি, অ বোলো শাহুৱে শুনকি বুলি, ঐ শাহু আই শুনিলে, ঐ মিচিকিয়াই হাঁহিলে, জোঁৱাই ধে মেলিহিয়া বুলিহিয়া আঙুৰ জানমনি, ঐ জোঁৱাই ধে মেলিহিয়া, জোঁৱাই ধে মেলিহিয়া বুলি।